নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে। ময়ো বৰ্তমান ভাল আৰু আপোনালোক সকলোকে চাই থকাৰ কাৰণে মোৰ ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মোৰ কাৰণে এটা বিশেষ দিন। এই বিশেষ দিনটোনো কি মই এতিয়াই নকওঁ, মোৰ লগত ভিডিঅ'টো চাই থাকিব আৰু আপোনালোকে নিজেই গম পাব। আজি মোৰ কাৰণে এটা বিশেষ দিন। এতিয়া চাওক, মই সাজি কাচি ৰেডি। এতিয়া মোৰ সেই বিশেষ দিনটোৰ কাৰণে মই গৈ আছোঁ, আপোনালোকক ওলাব লৈ যাম। আৰু এইবাৰ নৰ্থ ইষ্ট তাৰে ৱাৰ্ড ছিজন টু তেওঁ বেষ্ট এক্ট্ৰেছ বঁটা কৰিব সক্ষম হৈছে। আৰু আমি আশা কৰিম এই মঞ্চৰ পৰা তেওঁ আৰু ভাল ভাল কাম কৰি যাওক আৰু ৰাইজৰ গৌৰৱ চেনে গতিবলৈ সক্ষম হওক। আৰু তেওঁ বঁটাটো প্ৰদান কৰিবৰ কাৰণে মই উত্তম গগৈ ডাঙৰীয়াক মঞ্চত বিচাৰিছোঁ। এটা কথা জানাব পাই সুখী হৈছোঁ, বেহাবৰী আৰু কোষ্টৰ মণিবৌ পতি চৰিত্ৰত অভিনয় কৰা শ্ৰীনাথ শৰ্মা ডাঙৰীয়াই যোৱাবাৰ এই বঁটাটো গ্ৰহণ কৰিছিলে আৰু আজি মণিবৌৱে গ্ৰহণ কৰিছে, তাৰ বাবে আমি অসংখ্য ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মই মণিবৌক আশা কৰিবৰ কাৰণে অনুৰোধ জনাব ধন্যবাদ। যি হওক, গৰমৰ কাৰণে চাগে মাতটো কাৰো ওলোৱা নাই আৰু প্ৰথম কথা ভোক লাগিছে, চেচাই নাই দিয়া একো ন খাবলৈ, হয়নে নহয়? বহুত সময়ৰ পৰা চব বহি আছে, খাবলৈ একো দিয়া নাই, ভোকত সেইকাৰণে মাত ওলোৱা নাই, হয়নে নহয়? যিয়ে নহওক, ধেমালি কৰিছোঁ দেই। যাৰ জৰিয়তে ইয়াত উপস্থিত থকা সমূহ ৰাইজলৈ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিলে আৰু লগতে শীৰ্ষ প্ৰডাকশ্যনৰ সমূহ কৰ্মকৰ্তালৈ মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জনালোঁ। আচলতে এই বঁটাটোৰ কাৰণে মই যোগ্য নহয়, তেওঁলোকে মোক কিয় বিবেচনা কৰিলে মই বুজি পোৱা নাই। তথাপিও আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে চাগে মই এই বঁটাটো পাবলৈ সক্ষম হৈছোঁ। আৰু এনেকুৱা এখন মঞ্চত এনেকৈ দুআষাৰ আপোনালোকৰ আগত ক'বলৈ পাৰিছোঁ, তাৰ কাৰণে মই আজি বহুত সুখী। আৰু আপোনালোকে জানেই চাগে আমাৰ যোৱাকালি বেহাৰবাৰী আউটপোষ্ট 10 বছৰত ভৰি দিছে, 9 বছৰ উকলি। গতিকে কালিও মোৰ কাৰণে এটা বহুত ভাল দিন আছিলে, যিহেতু কালিও মই এটা বঁটা পাইছোঁ। আপোনালোকৰ আগত সেইটো কথা শ্বেয়াৰ নকৰিলে মই নিজকে মানে মোৰ ভাল নালাগিব। আৰু আজি এইটো বঁটা পাইছোঁ, মই আজি দুটা বঁটা পাইছোঁ, কিমান সুখী মই তেতিয়াহ'লে। একমাত্ৰ আপোনালোকৰ কাৰণে আৰু সদায় পাৰ্টি, আৰু সদায় এনেকেই আপোনালোকে মোক মৰম চেনেহ দি যাব, অকল মোক বুলিয়ে নহয় আমাৰ সমগ্ৰ বেহাৰবাৰী আউটপোষ্টক। আৰু প্ৰতিশ্ৰুতি নিদিলেও এইখিনিতে কৈ থৈ যাওঁ যে আপোনালোকে যেনেকৈ যি ধৰণে বিচাৰে আমি তেনেকৈ আপোনালোকক অকণমান হাঁহি দিবলৈ, অকণমান সুখ দিবলৈ চেষ্টা কৰোঁ। আচলতে ৰাইজক কন্দুৱাবলৈ ভাল, হঁহুৱাবলৈ অকণ কঠিন, কিন্তু আমি চেষ্টা কৰিছোঁ, কিমান দূৰ সফল হৈছোঁ নাজানো, কিন্তু অনাগত দিনত এনেকৈ যদি আপোনালোকৰ মৰম আৰু চেনেহ পাই থাকোঁ তেতিয়াহ'লে নিশ্চয় আৰু সফল হ'ম বুলি আশা কৰিছোঁ। আৰু পদক্ষেপত আকৌ এবাৰ ধন্যবাদ জনাইছোঁ শ্ৰীচা প্ৰডাকশ্যনক। আচলতে মই অকণমান সময় থাকিলোঁ হয়, মই শ্বুটিঙৰ পৰা বাঢ়ি বাঢ়ি আহিছোঁ, আকৌ মোৰ নগাঁৱত অনুষ্ঠান এটা আছে, মই এতিয়া তালৈ যামগৈ। সেইকাৰণে এইখিনিতে সকলোকে ধন্যবাদ জনাই মই এৰিছোঁ। শুভৰাত্ৰি।